হেল্ল' ফ্ৰেণ্ডছ, মই আজি ক'বলৈ গৈ আছোঁ আপোনাৰ ব্যৱসায়ত চেলছ আনিবলৈ বা আপোনাৰ ব্যৱসায় গ্ৰ' কৰিবলৈ ফেচবুক কেনেকৈ ইউজ কৰিব। আমি সকলোৱে ফেচবুকৰ লগত পৰিচিত। ফেচবুক ইউজ কৰোঁ, ফটো দিওঁ, ভিডিঅ' চাওঁ, নিউজ চাওঁ, সকলোৱে ফেচবুকৰ লগত পৰিচিত। 2.9 বিলিয়ন ইউজাৰ ফেচবুকত এক্টিভ থাকে। আপুনি ফেচবুকৰ পৰা নতুন নতুন কাষ্টমাৰ পাব পাৰে। আপুনি নতুন কাষ্টমাৰ পাবলৈ হ'লে প্ৰথমতে আপুনি এটা ফেচবুক বিজনেছ পেজ ক্ৰিয়েট কৰিব, বনাব, ফেচবুক পেজ বনাব। তাৰ পাছত ৰেগুলাৰলি পোষ্ট কৰিব, কমেও ডেইলি এটাকৈ পোষ্ট কৰিব। আৰু পোষ্টত যদি কোনোবাই কমেণ্ট কৰে আপুনি ৰিপ্লাই দিব। যিমান কমেণ্ট কৰিব মানুহে সিমান ৰিপ্লাই দিব। ৰিপ্লাই কৰিলে, কমেণ্ট কৰিলে পোষ্টৰ এংগেজমেণ্ট বাঢ়ে আৰু বেলেগ মানুহৰ আপোনাৰ ফিডত, যিটো ফেচবুক ফিড হয়, ফিডত আপোনাৰ পোষ্টটো যাবগৈ, বেছি মানুহে চাব পাৰিব আপোনাৰ পোষ্টটো। তাৰপাছত হাই কোৱালিটি কণ্টেণ্ট ক্ৰিয়েট কৰিব, ইনফৰ্মেটিভ এনগেজিং কণ্টেণ্ট বনাব। এইটো আপোনাৰ ব্লগ পোষ্ট হ'ব পাৰে, ইনফ'গ্ৰাফিক বা ইমেজ বা ভিডিঅ' যিটোৱেই হওক, এনগেজিং আৰু ইনফৰ্মেটিভ বনাব। তাৰপাছত হেছটেগ ইউজ কৰিব। আপুনি আপোনাৰ ব্যৱসায়ত ৰিলিভেণ্ট কিৱৰ্ড ইউজ কৰিব, হেছটেগ ইউজ কৰিব। যদি আপুনি কিবা এটা প্ৰডাক্ট চেল কৰিব বিচাৰে, সেই প্ৰডাক্টৰ ৰিলিভেণ্ট কিৱৰ্ড আপুনি ইউজ কৰিব। যদি কোনোবাই চাৰ্চ কৰে, সেই কিৱৰ্ডটো আপোনাৰ পোষ্ট তেওঁৰ নিউজ ফিডত, আপোনাৰ ফেচবুক ফিডত শ্ব' কৰিব। চ' আপুনি ফেচবুক এডছ ৰান কৰিব পাৰিব। যদি আপুনি ইমিডিয়েট ৰিজাল্ট বিচাৰে, ফেচবুক এডছ ৰান কৰিব পাৰে। এইটো কৰিবলৈ আপোনাক ফেচবুক কোম্পানীক টকা দিব লাগিব। আৰু এইখিনি কাম যদি আপুনি নিজে কৰিব নোৱাৰে, মোক কণ্টেক্ট কৰিব, মই আপোনাক এইখিনি কাম কৰিবলৈ সহায় কৰি দিম। ৰিমেম্বাৰ, ইট টেক্স টাইম এণ্ড এফৰ্ট টু বিল্ড এ ছাকচেছফুল ফেচবুক প্ৰেজেঞ্চ, বাট ইফ ইউ আৰ কনচিষ্টেণ্ট এণ্ড ক্ৰিয়েট হাই কোৱালিটি কণ্টেণ্ট ৰেগুলাৰলি, you will start to see result. Thank you for watching.